কামৰূপত স্থাপন কৰা হ'ব ৰাজ্যৰ প্ৰথমটো ইণ্টিগ্ৰেটেড আৰক্ষী অধীক্ষকৰ কাৰ্যালয়। এন ডি আৰ এফ, এছ ডি আৰ এফ আৰু অগ্নিনিৰ্বাপক বাহিনীৰ কাৰ্যালয় সন্নিৱিষ্ট থাকিব এই সংহত আৰক্ষী অধীক্ষক কাৰ্যালয়। কামৰূপ জিলাৰ সংহত উপায়ুক্ত কাৰ্যালয়ৰ সমীপত আন এটা প্ৰশাসনিক ভৱন নিৰ্মাণৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। দিল্লীৰ পৰাই পোনে পোনে আমিনগাঁৱত উপস্থিত হৈ এই নিৰ্দেশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আমিনগাঁৱৰ ইনডোৰ ষ্টেডিয়ামত হ'ব অত্যাধুনিক ছুইমিং পুল। এই পৰিকল্পনা শীঘ্ৰে বাস্তৱায়িত কৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰীগৰাকীৰ। সংবাদ মাধ্যমক এই কথা সদৰি কৰিলে কামৰূপ জিলা উপায়ুক্ত কৈলাশ কাৰ্তিক এনে। নাই, আজি আমাৰ মাননীয় মুখ্যমন্ত্ৰী আমাৰ আমিনগাঁৱত ৰাজীৱ গান্ধী ইনডোৰ ষ্টেডিয়াম চাবৰ কাৰণে আহিছে। তেখেতে তাতে কাম কাজ যি কনষ্ট্ৰাকশ্যন চলি আছে সেইটো চাইছে। তাৰ লগতে তেখেতে নতুন কেইটামান পদক্ষেপ ল'ব আমাক ডাইৰেকশ্যন দিছে কি ৰাজীৱ গান্ধী ষ্টেডিয়ামৰ লগতে এটা ছুইমিং পুলৰ প্লানিং কৰিব কৈছে। তাৰ লগতে এতিয়া আমাৰ বৰ্তমান পুৰণি ডি চি অফিচ যি আছিলে তাৰ পৰা আমি নতুন ডি চি অফিচলৈ শ্বিফ্ট কৰিছোঁ। তো সেইকাৰণে বাকী তাতে মোটামুটি 50% ডিপাৰ্টমেণ্ট আহি গ'ল, কিন্তু কেইটামান ডিপাৰ্টমেণ্ট এতিয়াও বেলেগ গুৱাহাটী চিটিত হওক, মহানগৰত হওক, ইয়াৰ কামৰূপতে বিভিন্ন জেগাত আছে। এইবিলাক ডিপাৰ্টমেণ্টবিলাককো আমাৰ নতুন আৰু এটা অফিচ কমপ্লেক্স আমাৰ পুৰণি ডি চি অফিচত অনাই দি তাতো এটা নতুন কনষ্ট্ৰাকশ্যন প্লাছ পাব্লিক ইউটিলিটি এই লেকৰ আৰু সুন্দৰ কৰিবৰ কাৰণে আমাৰ সৰোবৰক আৰু সুন্দৰ কৰিবৰ এটা নিৰ্দেশ দিছে। তাৰ লগতে এটা ডাঙৰ গাৰ্ডেনো এটা পাব্লিক ইউটিলিটি হিচাপে বনাব।